হাই এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল আর এম বি এডু টেক। আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিব লৈছোঁ অসম লোকসেৱা আয়োগ আসাম পাব্লিক সার্ভিস কমিশনৰ এটা ইম্পৰ্টেণ্ট নটিফিকেশ্যন। তাৰ আগতে মই আৰু এটা এনাউন্সমেণ্ট কৰি দিওঁ আপোনালোকক। অলৰেডি যিসকল ব্যক্তিয়ে এ পি এছ চি আৰু ইউ পি এছ চি প্ৰিলিমছ ক্লিয়াৰ কৰিছে 2024 আৰু 25 বৰ্ষৰ, আৰু তেওঁলোকে এটা ফাইনেন্সিয়েল এচিষ্টেন্স পাব। বৰ্তমান এছ টি প্লেইনসকলৰ কাৰণে তেওঁলোকে দিছে আৰু এপ্লিকেশ্যনৰ ফৰ্মো অলৰেডি দি দিছে। যিসকল ব্যক্তিয়ে মোৰ আগৰ ভিডিঅ'কেইটা চোৱা নাই, তেওঁলোকে এবাৰ গ' থ্ৰু কৰি ল'ব আৰু কেনেকৈ এপ্লাই কৰিব লাগিব, ক'ত ফৰ্মখন পাব, কি ক্ৰাইটেৰিয়া, গোটেইখিনি মই জনাই দিছোঁ। তো এতিয়া আমি ডিছকাছ কৰোঁ যে লেটেষ্ট আপডেটটো কি। আপডেটটো হৈছে ৰিগাৰ্ডিং লিষ্ট অফ কেণ্ডিডেটছ ফৰ দ্য পোষ্ট অফ চি ডি পি ইউ চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ এণ্ড এলাইড কেৰিয়াৰ্ছ আণ্ডাৰ উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট। ইয়াতে আপোনালোকে ক্লিক কৰিলে নিজৰ লিষ্টখন পাই যাব, গোটেই নাম আছেনে নাই। আৰু এইখনে হৈছে লিষ্ট অফ কেণ্ডিডেটছ ফৰ দ্য পোষ্ট অফ চি ডি পি ইউ তেওঁলোকে দি দিছে। আৰু আপোনালোকৰ নিজৰ নামটো আছেনে নাই এবাৰ চেক কৰি ল'ব পাৰিব। আৰু যদি ভিডিঅ'টো ইনফৰ্মেটিভ বুলি ভাবিছে তেতিয়াহ'লে এটা লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰি দিব। আৰু যিমান পাৰে সিমান আপোনালোকে মোক কাইণ্ডলি ছাপোৰ্ট কৰক। ভিউজ মোৰ বোলে বহুত কম আহে, ছাবস্ক্ৰাইবাৰো বহুত বেছি নাই, তথাপিতো যিখিনি ইনফৰ্মেশ্যন মই পাওঁ আপোনালোকক দিবলৈ চেষ্টা কৰোঁ। আৰু আপোনালোকে নটিফিকেশ্যন বেলটো প্ৰেছ কৰি ৰাখিব যাতে নতুন আপডেট আহিলে আপোনালোকে পায়। চ' আজিলৈ আহোঁ, থেংক ইউ ছ' মাছ, বাই বাই, টেক কেয়াৰ, জয় হিন্দ।